প্ৰিয়দৰ্শক আপোনালোক সকলোৱেতো জানেই যে পুৰাণত চাৰিটা যুগৰ কথা কৈছে আৰু সেইকেইটা হৈছে সত্য যুগ দাপৰ যুগ কলি যুগ আৰু টেটা যুগ কলি যুগক বাদ দি আন গোটেইকেইটা যুগৰে নিজস্ব বিশেষত্ব আছে প্ৰিয়দৰ্শক কলি যুগটোৰ কিছুমান ভয়ংকৰ বিশেষত্ব আছে কলি যুগত প্ৰতিশোধ অহংকাৰ লালচ আতংক কেৱল এইবোৰেই দেখিবলৈ পোৱা যায় কলি যুগটোক সমগ্ৰ মানৱ জাতিটোৰ কাৰণে এক সাপ বুলি কোৱা হয় সমগ্ৰ মানৱ জাতিটোৰ কাৰণে এটা সাপ বুলি মনা যায় এইবাবেই এই যুগত জীয়াই থকা প্ৰত্যেকজন মনুষ্যই বহুতো জ্বালা যন্ত্ৰণা ভুগি থাকে প্ৰিয়দৰ্শক আপুনি বাৰু কেতিয়াবা ভাবিছেনে যে এই কলি যুগৰ অন্ত কেতিয়া পৰিব বা কলি যুগৰ পাছত কি যুগ আহিব দিন কেনেকুৱা হ'ব মানুহৰ বিচাৰ কেনেকুৱা হ'ব পৰিস্থিতি কেনেকুৱা হ'ব সময় কেনেকুৱা চলিব আপোনাৰ মনত এবাৰ হ'লেও প্ৰশ্ন হৈছেনে তেন্তে আহক এই ভিডিঅ'টোৰ জৰিয়তে মই ক'বলৈ গৈ আছোঁ কলি যুগৰ অন্ত কেতিয়া পৰিব আৰু কলি যুগৰ অন্ত পৰাৰ পাছত কি যুগ আহিব এই সকলোবোৰ ভাবে এই ভিডিওটির মাধ্যমে কব বিচরা গতি ভিডিওটি কন্টিনিউ হয়ে থাকিব নমস্কার আপনাদের চাই আছে প্রদ্যুৎ মটিভার্সিটি চ্যানেল যদি আপুনি নতুন চ্যানেলটি সাবস্ক্রাইব করে বেলাইকন্ট ক্লিক করে থাক প্রিয়দর্শক পুরাণত সময়ক চারিটা যুগত বিভক্ত করেছে আর সেইকেইটা হল সত্য যুগ দাপৰ যুগ কলি যুগ আৰু ট্ৰেতা যুগ ভগৱত গীতাত কৈছে যে পৰিৱৰ্তনেই এই সৃষ্টিৰ নিয়ম যিদৰে আত্মাই এটা শৰীৰ ত্যাগ কৰি আন এটা শৰীৰত গৈ সোমায় দিনৰ পিছত ৰাতি হোৱা যেনেকৈ ঋতুচক্ৰ সলনি হৈ থাকে যেনেকৈ ঋতুচক্ৰৰ পৰিৱৰ্তন হৈ থাকে ঠিক তেনেকৈ যুগৰ পৰিৱৰ্তনো হৈছে এই সৃষ্টিৰ এটা স্বাভাৱিক নিয়ম প্ৰিয়দৰ্শক যুগ চক্ৰৰ মতে এতিয়া বৰ্তমান চলি আছে কলিযুগ শাস্ত্ৰৰ মতে কলি যুগৰ বয়স হৈছে চাৰি লাখ বত্ৰিছ হাজাৰ বছৰ য'ত এতিয়াও আৰু চাৰি লাখ সাতাইছ হাজাৰ বৰ্ষ বাকী আছে অৰ্থাৎ কলিযুগৰ অন্ত পৰিবলৈ এতিয়াও আৰু বহুত সময় বাকী আছে প্ৰিয়দৰ্শক কলিযুগৰ সম্পূৰ্ণ বৰ্ণনা ব্ৰহ্মপুৰাণত উল্লেখ আছে ব্ৰহ্মপুৰাণত উল্লেখ থকা মতে কলি যুগৰ অন্তঃকালত মনুষ্যৰ বয়স বেছিতকৈ বেছি বাৰ বছৰহে হ'বগৈ মনুষ্যৰ আয়ুস মাত্ৰ বাৰ বছৰলৈকেহে থাকিব এই সময়খিনিত মানৱ জাতিৰ পতন হ'বলৈ ধৰিব মানুহৰ মনত দুৰ্ভাৱনাৰ সৃষ্টি হ'ব ইজনৰ আনজনৰ প্ৰতি বেয়া ভাৱৰ জন্ম হ'ব মানুহৰ মাজত হিংসাত্মক পৰিৱেশৰ সৃষ্টি হ'ব এনেকৈয়ে লাহে লাহে যেতিয়া সময়বোৰ পাৰ হৈ গৈ থাকিব লাহে লাহে সময়বোৰৰ লগে লগে নদ নদী এই সকলোবোৰ শুকাই গৈ থাকিব চোৰ ডকাইত লুণ্ঠনগিৰি গুণ্ডা এইবোৰেই ৰাজ কৰিব মানুহে মানুহক হত্যা কৰিবলৈ কেতিয়াও নাভাবিব অলপো অলপো সংকোচ নকৰিব প্ৰিয়দৰ্শক এইখিনিতে এটা খুব ইণ্টাৰেষ্টিং কথা কওঁ যে কলি যুগৰ পাঁচ হাজাৰ বছৰৰ পাছত গংগা নদীখন লাহে লাহে শুকাই যাবলৈ ধৰিব আৰু তাৰ লগে লগেই দেৱ দেৱী দেৱতায়ো এই পৃথিৱীক ত্যাগ কৰি তেওঁলোকৰ নিজৰ নিজৰ স্থানলৈ গমন কৰিব মানুহে পূজা প্ৰাৰ্থনা ব্ৰত আৰু বিভিন্ন ধাৰ্মিক নীতি নিয়মবোৰ এইবোৰ কৰিবলৈ মানুহে এৰি দিব এইবোৰ ত্যাগ কৰি পেলাব গাই গৰুৱেও গাখীৰ দিয়া বন্ধ কৰি দিব মুঠতে কলি যুগত সমাজখন হিংস্ৰ হৈ যাব যাৰ লগত শক্তি আছে যি বলৱান তেওঁ এই ৰাজ কৰিব মানৱতা নষ্ট হৈ যাব মানৱতা বোলা বস্তুটো নোহোৱা হৈ যাব সম্পৰ্কবোৰো সমাপ্ত হৈ যাব ভাই ভাইৰ মাজত শত্ৰুতা হ'ব প্ৰিয়দৰ্শক যেতিয়ালৈকে এই আতংকবোৰ নিজৰ চৰম সীমাতেই আৱদ্ধ থাকিব তেতিয়া ভগৱান বিষ্ণুৱে কলকী অৱতাৰ ল'ব আৰু তাৰ আৰু তাৰপিছতেই এই পৃথিৱীৰ পৰা সমস্ত অধৰ্মীক নাশ কৰিব ইয়াৰ বাহিৰেও ভগৱান শ্ৰীকৃষ্ণই কৈছে যে কলি যুগ কেনেকুৱা হ'ব যাৰ বৰ্ণনা মহাভাৰতখনত পোৱা যায় ভগৱান শ্ৰীকৃষ্ণৰ মতে কলিযুগত এনেকুৱা মানুহৰ ৰাজ চলিব যিবোৰে ক'ব এটা আৰু কৰিব এটা এয়াই নহয় আৰু কৈছে ভগৱান শ্ৰীকৃষ্ণই কৈছে এয়াই নহয় ইয়াৰ বাহিৰেও আৰু বহুত কৈছে ভগৱান শ্ৰীকৃষ্ণই কৈছে যে কলি যুগত মানুহে নিজকে বিদ্বান মহান পুৰুষ জ্ঞানী বুলি দেখুৱাব কিন্তু ভিতৰত তেওঁৰ আচৰণ ৰাক্ষসৰ দৰে হ'ব কলি যুগত মাকৰ সন্তানৰ প্ৰতি ইমানেই মমতা আৰু মৰম বাঢ়ি যাব যে সেই মমতাৰ কাৰণে সন্তানটোৰ বিকাশত বাধা হ'ব সন্তানটোৰ বিকাশেই হ'বলৈ নাপাব মুখ মায়াতেই ঘৰ বৰবাদ হৈ যাব কলি যুগত অন্নৰে ভৰপূৰ হ'ব কিন্তু ইয়াৰ পাছতো বহুতো লোক ভোকত মৰিব ওচৰত কোনোবাই ডাঙৰ ডাঙৰ প্ৰকাণ্ড প্ৰকাণ্ড অট্টালিকাত বহি দামী দামী আহাৰ খাব কিন্তু সেই অট্টালিকাটোৰ কাষতে তলত বহি কোনোবাই আকৌ এমুঠি আহাৰৰ কাৰণে গোটেই দিনভৰ বহি থাকিব ভোকত কলমলাই থাকিব যেতিয়া এই সকলোবোৰ আতংকই নিজৰ চৰম সীমা পাৰ কৰিব তেতিয়া ভগৱান বিষ্ণুৱে কল কি অৱতাৰ লৈ এই পৃথিৱীৰ পৰা অধৰ্মীবোৰক নাশ কৰিব আৰু তাৰ পাছতেই আৰম্ভ হ'ব এটা নতুন যুগ যিটোৰ নাম হৈছে সত্য যুগ প্ৰিয়দৰ্শক তেতিয়াৰ পৰা এটা নতুন যুগৰ আৰম্ভণি হ'ব যিটো সত্য যুগ নামেৰে জনা যাব এই সত্যযুগত মনুষ্যৰ আয়ুস চাৰি হাজাৰ বছৰৰ পৰা দহ হাজাৰ বছৰলৈকে হ'ব পৃথিৱীত পুনৰ ধৰ্ম পালন হ'ব সত্য যুগত মনুষ্যই পাৰ্থিৱ সুখবোৰতকৈ মানসিক সুখবোৰতহে বেছিকৈ গুৰুত্ব দিব ইজনে আনজনক কেতিয়াও ঘৃণা নকৰিব ইজনৰ আনজনৰ প্ৰতি কোনো ধৰণৰ দুৰ্ভাৱ নাথাকিব ইজনে আনজনৰ প্ৰতি মিংশ্ৰ নহ'ব চাৰিওফালে কেৱল প্ৰেম আৰু প্ৰেম হ'ব পুনৰ মানৱতাৰ স্থাপন হ'ব সকলো মনুষ্যই পৰম জ্ঞানৰ প্ৰাপ্তি কৰিব সত্য যুগত মনুষ্যই পুনৰ পূজা প্ৰাৰ্থনা দেৱ দেৱী এই সকলোবোৰক বিশ্বাস কৰিবলৈ আৰম্ভ কৰিব সত্য যুগত মনুষ্যই নিজৰ তপস্যাৰ জৰিয়তে দেৱ দেৱী দেৱতাৰ সৈতে কথা পাতিব পাৰিব এই যুগটোত মনুষ্যৰ নিজৰ শৰীৰটোৰ ওপৰত সম্পূৰ্ণভাৱে নিয়ন্ত্ৰণ থাকিব আত্মা আৰু পৰমাত্মাৰ মিলন হৈ সকলোবোৰেই সুখত থাকিব কিন্তু প্ৰিয়দৰ্শক কিন্তু প্ৰিয়দৰ্শক কলি যুগৰ অন্ত পৰিবলৈ এতিয়াও আৰু লাখ লাখ বছৰ বাকী আছে তেন্তে আহকচোন পলম নকৰি এই কলি যুগতেই ধৰ্ম আৰু কৰ্মৰ জৰিয়তে আমি সত্য যুগত জীয়াই থকাৰ দৰে জীয়াই থাকিবলৈ চেষ্টা কৰোঁ যি মনুষ্যই কলি যুগত সত্য যুগৰ দৰে ধৰ্মক বিশ্বাস কৰিব দেৱ দেৱতা ভগৱান ধৰ্ম ৰীতি নীতি এই সকলোবোৰক বিশ্বাস কৰিব সেই মনুষ্যই এই কলি যুগতেই সত্যযুগৰ দৰে সুখৰ প্ৰাপ্তি কৰিব সুখত থাকিব পাৰিব তেনে মনুষ্যই পৰম জ্ঞানৰ প্ৰাপ্তি কৰিব পাৰিব বহুত বহুত ধন্যবাদ আপোনালোকৰ জীৱনৰ এই মূল্যৱান অকণমান সময় মোৰ ভিডিঅ'টোত দিয়াৰ বাবে ভিডিঅ'টো যদি আপোনাৰ মনোগ্ৰাহী হ'ল তেন্তে এটা লাইক কৰিব কমেণ্ট কৰি আপোনাৰ মনৰ ভাৱ প্ৰকাশ কৰিব পুনৰ আকৌ এটা নতুন ভিডিঅ'ৰ প্ৰতিশ্ৰুতিৰে আজিৰ এই ভিডিঅ'টোৰ পৰা মই প্ৰদ্যুতে বিদায় পাইছোঁ পুনৰ আকৌ এবাৰ ধন্যবাদ